Hello guys, welcome or welcome back to my channel. Gasa dhui lolo, gapisod. Etia as usual skin care korilam. Essential jimane apuni product no loga mukhot jimane apuni care log pani to support ke important e to support ke skin or karone to support ke base product kapa dhui breakfast korar pasot dutuba aru moi eneke poali tu logot kheli pela baranda te bohi asilu hello dutuba amon jimon ke bohi ase aru mahon nai je hello keta koi dio muk apuni kyan dhal pai Mugabani can not buy. You man, can I love me? It won't I don't ask you two laggers. Oh, Dudua Dudua Dudua. Here, my hot bozar pa hi pie gold he mug disadia bozar back no mabule. আমার এটো এটা দুপৰিয়া চা আমাৰ ঘৰ মানে ইমানে চাওৰ কানিয়া আছে ৰাতিপুৱাটো চা কোৱা হয় দুপৰীয়া এটা দুটা বজাত চা দেখাই দিয়া গাখীৰ চাহ খাওঁ বহুত ধুনীয়া গাখীৰ চাহ হয়নে এটা কেনে কৈ দিয়া তার পাছত মা কলমান পাক ঘর লাঞ্চৰ কাৰণে সহায় কৰি দিলো আপোনালোকক দেখুৱাম মই এতিয়া আমাৰ ঘৰত কোন আলোহি আহিছে আমায়ে বনাইছে হাকৰ ভাজি আৰু মাছৰ ভাজি জনি আমাৰ মিকু এজনী হৈছে আমাৰ মৰমৰ মিকু মানে আপোনাকৰ সকলোৱে মৰমৰ জবা তাই এখন সিনেমা শ্বুটিং কৰি আছে তো হেকাৰণে জৰহাটত আহি আছেহি তাই হৈছে মোৰ দাদাৰ বৰ মানে বৰ ভনীয়েক হেল্লো হেল্লো কোৱা খা খাই ভাল পোৱা ছোৱালীজনী বহুত টেষ্টি হৈছে Horu alu bhaji. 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 তাইক থোৱাৰ পাছত মা আৰু মই কৰিলোঁ অলপমান বজাৰ পানী ধৰিছে আৰু বাহিৰত অলপ অলপ বৰষুণ দিছে অকণমান অকণ বৰষুণ টোপাল পৰিছে আৰু বজাৰ কৰি আহি পাই গ'লি তো মই আজি এড কৰিছোঁ মেকআপ কালেকশ্যনত এইটো মাই গ্লেমাৰ প্ৰাইমাৰ এইটো মাই গ্লেমাৰ পজ বুলি আৰু ষ্টিক ফাউণ্ডেশ্যন এটা বহুত পকেট ফ্ৰেণ্ডলি হয় আৰু মোক 1000 প্লাছ শ্বপিং কৰাৰ কাৰণে ইহঁতি দুটা দিছে লিপষ্টিক নিউট শ্বেড এইটো শ্বেড এইটো পপেক্সো পপেক্সো যোনটো চেনেল আছে ইউটিউব ইনষ্টাগ্ৰাম ফেচবুকত সেইটো আপোনালোকে এইকেইটা অনলাইনো কিনিব পাৰে এইকেইটা ইউজ কৰি কেনেকুৱা পাম মই জনাম মোৰ নেক্সট ভিডিঅ' Thank you for watching my video till end. If you love my videos, then subscribe to my channel. Bye!